नमस्कार बंधु बान्धवी मोर चेनेल अल टिप्स आसाम आपनलोक स्वागत जानाइछो। बंधु बान्धवी मोर ये नतुन नतुन आहिबोलगिया भिडिओबोर पाबर बाबे सब्सक्राइब करि काखते थका बेल आइकनटो टिपि दिब जाते मैं आपलोड करा भिडिओबोर आपनार मोबाइलत नोटिफिकेशनर द्वारा पाइ गइ थाके। বন্ধু বান্ধৱীসকল, আজি মই কথা পাতিম জন্মৰ পৰাই পাঁচ নামৰ পুৰুষে পায় মালিকৰ ভাগ্য। কোৱা হয় এই পাঁচ আখৰৰ পৰাই যি আখৰেৰে আৰম্ভ হোৱা পুৰুষ জন্মৰ পৰাই মালিক হয়। যদি এই নামৰ ভিতৰত আপোনাৰ নাম সোমাই আছে তেন্তে এই ভিডিঅ'টো নিশ্চয় শেষলৈকে চাব। যি ব্যক্তি জন্ম হয় তেওঁক জন্মৰ পৰাই নামাকৰণ কৰা হয়। যি নামৰ জন্মৰ পৰাই ৰখোৱা হয় সেই নাম দুনিয়াত সকলোৱে জানে আৰু সেই নামেৰে মতা হয়। জ্যোতিষশাস্ত্ৰ অনুসাৰে নামৰ প্ৰথম আখৰ ব্যক্তিক বহুত লাভৱান কৰি তোলে। নামৰ প্ৰথম আখৰ পৰাই আমি বহুত জানিব পাৰোঁ। কিন্তু কিছু লোক এনেকুৱা হয় তেওঁ মালিক হ'বলৈহে জন্ম লয়। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে পাঁচ নামৰ ব্যক্তিৰ কথা জানিব পাৰিম। তেওঁ মালিক হোৱাৰ সপোন দেখে আৰু সেই সপোন পূৰ্ণও কৰে। তেন্তে জানো আহক কোন নামৰ ব্যক্তিয়ে মালিক হোৱা সপোন দেখে। এক নম্বৰতে হ'ল চি নামৰ আখৰৰ ব্যক্তি। যি ব্যক্তি প্ৰথম নামৰ আখৰ চিৰে আৰম্ভ হয় তেওঁ সদায় অধিকতকৈ অধিক ভাবে। এই নামৰ ব্যক্তিয়ে অন্য ব্যক্তিৰ লগত কাম কৰাটো পচন্দ নকৰে। তেওঁ নিজে নিজৰ কাম বাছি লয়। এনে ভাৱনাৰ পৰাই চাকৰিও নকৰে। তেওঁ মালিক হ'বলৈহে জন্ম হয়। দুই নম্বৰতে হ'ল এইচ নামৰ আখৰৰ ব্যক্তি। যি ব্যক্তি প্ৰথম নামৰ আখৰ এইচৰে আৰম্ভ হয় তেওঁ সদায় যিকোনো কামৰ ভাৱনাত মগ্ন থাকে। এই কামত বহুত লাভৱান হয়। তেওঁ নিজৰ কাম কৰিবলৈ অধিক পচন্দ কৰে। তিনি নম্বৰতে হ'ল এম নামৰ আখৰ ব্যক্তি। যি ব্যক্তি প্ৰথম নামৰ আখৰ এমৰে আৰম্ভ হয় তেওঁ বহুত বুদ্ধিমান আৰু চতুৰ হয়। তেওঁ যিকোনো কাৰ্য নিজৰ অভিজ্ঞতাৰ পৰাই কৰে। তেওঁ নিজে মালিকৰ দৰে ভাবে। চাৰি নম্বৰতে হ'ল এছ নামৰ আখৰ ব্যক্তি। যি ব্যক্তি প্ৰথম নামৰ আখৰ এছৰে আৰম্ভ হয় তেওঁ মালিক হ'বলৈহে জন্ম লয়। এই কথা জ্যোতিষশাস্ত্ৰতো আছে। এই নামৰ লোকসকল জন্মৰ পৰাই মালিক হয়। তেওঁ পাছলৈ নিজৰ ব্যৱসায়ত লাগি যায়। তেওঁ অন্য চাকৰি বাকৰি কৰাত পচন্দ নকৰে। তেওঁ জীৱনত আগলৈ যোৱাই কথাই ভাবে। পাঁচ নম্বৰতে হ'ল ভি নামৰ আখৰ ব্যক্তি। যি ব্যক্তি প্ৰথম নামৰ আখৰ ভিৰে আৰম্ভ হয় তেওঁ বহুত কমি হয়। তেওঁ বুদ্ধি বহুত শক্তিশালী হয়। এই নামৰ ব্যক্তি নিজৰ পৰিচালনাত নিজে কৰি লয়। বেছিসকল লোকে ব্যৱসায়তে লাগি থাকে। এনে ব্যক্তিয়ে মালিকৰ ভাগ্য লয়। বন্ধু বান্ধৱীসকল, যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে মোৰ চেনেলটোক ছাপোৰ্ট কৰিব। আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।